জোৰোণৰ দিনা এই যৌতুকৰ কথা কৈ আৱেগিক জ্ঞানশ্ৰী বৰাক। কিন্তু হঠাৎ কি হ'ল, কি কাৰণে হঠাৎ জোৰোণৰ দিনাই যৌতুকৰ কথা কৈ ফেচবুক লাইভ আহিলে জ্ঞানশ্ৰী বৰাই? শুনক জ্ঞানশ্ৰী বৰাৰ মুখেৰে সকলোখিনি। যে বিয়াত দুটা বস্তু মই মানি ৰাখিব খোজোঁ। এটা হৈ গ'ল, বিয়াৰ জোৰোণত মোক দৰা ঘৰৰ পৰা সোণৰ গহনা নালাগে, আৰু মই যেতিয়া দৰা ঘৰলৈ যাম তেতিয়াহ'লে মই ছোৱালীজনী যাম, আৰু যিকেইটা বস্তু মোৰ যাৱতীয় সা সামগ্ৰী মই সদায় লগতে লৈ ঘূৰি ফুৰোঁ, সেইকেইটা সামগ্ৰীহে লৈ যাম। বিয়াৰ নামত ছোৱালীজনীৰ লগত অন্যান্য যাৱতীয় আচবাব সা সামগ্ৰী যিবোৰ আমি দৰাঘৰত গৈ ছোৱালীজনীৰ প্ৰয়োজন বুলি ভাবি এক্সট্ৰাকৈ দি পঠাওঁ, সেই বস্তুবোৰ লৈ নাযাওঁ। দৰাঘৰে মানি লৈছিল বস্তুবোৰ নালাগে বুলি, কিন্তু সোণৰ গহনা নিনিও বুলি মানি লোৱা নাছিল। ঠিক একেদৰে মোৰ ঘৰেও মানি লৈছিল যে সোণৰ গহনা নহ'লেও হ'ব বাৰু, কিন্তু তোৰ যাৱতীয় সা সামগ্ৰীবোৰ আমি দিমেই। গতিকে আল্টিমেটলি মই যিদৰে যিমান সহজ বুলি ভাবিছিলোঁ আচলতে পৰিৱৰ্তন এটা অনাটো, সিমান সহজ যুঁজ এখন মোৰ বাবে হৈ থকা নাছিল। বহু সময়ত আমি এনেকুৱা কিছুমান কাম এইবাবেই কৰোঁ কাৰণ আমি ভাবোঁ মানুহে কি ক'ব। এই জোৰোণৰ দিনা দৰাঘৰৰ মানুহবোৰ যদি আহে, ছোৱালীক যদি সোণৰ অলংকাৰ কেইপদ নিপিন্ধাই দামী দামী কাপোৰবোৰ যদি নিদিয়ে, তেতিয়াহ'লে দৰাঘৰে ভাবে যে ছোৱালীৰ ঘৰৰ যিবোৰ মানুহ, ছোৱালীৰ গাঁও অঞ্চলৰ যিবোৰ মানুহ বহি থাকিব সেইদিনা, সেই মানুহবোৰে কি ক'ব? যিখিনি মানুহে আ অলংকাৰ কাপোৰ চাবলৈ আহিব তেওঁলোকেতো ঠাট্টা কৰিব, মনে মনে ফুচফুচাব, কথা পাতিব, ওৱাই ছোৱালীজনীক গহনা কেইপদো নিদিলে, সোণৰ অলংকাৰে কেইপদো নিদিলে। এই প্ৰশ্নটোৰ, এই ঠাট্টাৰ সন্মুখীন হ'ব বুলিয়েই ল'ৰাঘৰৰ মানুহে প্ৰয়োজনতকৈ বহু সময়ত বহুত বস্তু দিয়ে। আৰু আজিকালি আমি চেলিব্ৰিটিৰ বিয়াবোৰতো দেখিছোৱেই, এক্সট্ৰাভেগেণ্ট বিয়াসমূহ দেখি খৰচ কৰাৰ প্ৰয়োজনটো আগতকৈ বহুত বেছি বাঢ়ি গৈছে। কিন্তু চেলিব্ৰিটিৰ বিয়াসমূহত বহুত বস্তু স্পনচাৰ্ড থাকে, তেওঁলোকৰ খৰচতকৈ বেছি অন্যান্য মানুহে বহু সামগ্ৰী নিজৰ প্ৰমোশ্যনৰ বাবে দিয়ে। গতিকে আমি দেখা কথাবোৰ সদায় সঁচা নহয়। ঠিক একেদৰে মোৰ ঘৰৰ মানুহে মোক বাৰে বাৰে প্ৰশ্ন কৰিলে যে ছোৱালীজনী যেতিয়া আমি লৈ যাম, থবলৈ যাম, তেতিয়া যদি ছোৱালীজনীৰ শোৱনি কোঠাটো খালী হৈ থাকে আমাৰতো গৈ বিৰাট লাজ লাগিব, আমাৰ আত্মসন্মানৰ কথা আছে। বিছনাখন যদি নাথাকে ছোৱালীজনী বিয়াৰ পাছত কিহত শুব? ছোৱালীজনী পুৰণা বিছনা এখনত শুব নাপায়, অন্ততঃ একো নহ'লেও আলনা এডাল লাগিব, একো নহ'লেও আলমিৰা এটা লাগিব, মুখ চাবলৈ নতুন আৰ্চি এখন লাগিব, বিছনা এখন লাগিব, এইখিনি বস্তুটো মিনিমাম লাগিবই। মোৰ উত্তৰ আছিল, মই বিয়া হোৱাৰ আগতেতো ল'ৰাজন ঘৰত থাকে, তেওঁ নিশ্চয় কাপোৰ থ'বলৈ কিবা আছে, মই বিয়া হোৱাৰ আগতেতো ল'ৰাজন ঘৰখনত হৈয়ে নিশ্চয় শুবলৈ বিছনাখন আছে। গতিকে মই বিয়া হোৱাৰ পাছতো তেওঁলোকে মোক যিদৰে ৰাখিব। অহা 9 মে তাৰিখে বিবাহত আবদ্ধ হ'ব জ্ঞানশ্ৰী বৰা। নিজৰ বিবাহৰ জোৰোণনি নাই, এনেদৰে যৌতুক পথাক লৈ বহু কথা ক'লে জ্ঞানশ্ৰী বৰাই। জ্ঞানশ্ৰী বৰাৰ কথাক লৈ আপোনালোক বাৰু একমত নে? আপোনালোকৰ বহুমূলীয়া মন্তব্যসমূহ দিবলৈ নাপাহৰিব।